নমস্কাৰ বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয়ৰ হিতাধিকাৰীৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাব চেষ্টা কৰিম। বন্ধুসকল, আপুনি নতুনকৈ অৰুণোদয় আঁচনিত ইনক্লুড হ'ব বিচাৰিছে নেকি? নতুনকৈ অৰুণোদয় আঁচনিত আবেদন কৰাৰ বাবে আপুনি প্ৰক্ৰিয়া হাতত লৈছে নেকি বা আপুনি সম্পূৰ্ণকৈ সাজু হৈছে নেকি? যদি হৈছে, এই ভিডিঅ'টো আপোনাৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট। আবেদন কৰাৰ আগতে আপুনি এই ভিডিঅ'টোৰ সম্পূৰ্ণ তথ্য জানি ল'ব লাগিব, তেতিয়া আপোনাৰ মনটো ভাল লাগিব। কিয়নো আপুনি এই ভিডিঅ'টো চোৱাৰ পিছত যদি আবেদন কৰে, আপুনি অৰুণোদয় আঁচনিত 100% ইনক্লুড হ'ব পাৰিব। কিন্তু ইয়াৰ বাবে লাগিব আপোনাৰ কিছুমান প্ৰয়োজনীয় নথি পত্ৰ, কিছুমান ক্ৰাইটেৰিয়া আৰু কিছুমান প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াৰ মাজেৰে আপুনি আগবাঢ়িব লাগিব। সঠিক প্ৰক্ৰিয়াৰ মাজেৰে আপুনি আগবাঢ়িলে আপুনি অৰুণোদয় আঁচনিত ইনক্লুড হ'বই। তো আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ পোনে পোনে আগবাঢ়িম সময় নষ্ট নকৰাকৈ। অৰুণোদয় আঁচনিৰ সুবিধাসমূহ কি কি? আপুনি অৰুণোদয় আঁচনিত কি কি সুবিধা লাভ কৰিব? অৰুণোদয় আঁচনিখন অসম চৰকাৰে দৰিদ্ৰতাৰ সৈতে মোকাবিলা আৰু মৌলিক খাদ্য সামগ্ৰীৰ ব্যৱস্থাৰ বাবে এক বুদ্ধিমান আৰু ভৱিষ্যতৰ পদক্ষেপ। আহকচোন এই চৰকাৰী যোজনাৰ উপকাৰিতাৰ ওপৰত চকু ফুৰাওক। নাৰী কেন্দ্ৰিক, যিহেতু ঘৰবোৰ বেছিভাগেই মহিলা দ্বাৰা পৰিচালিত, গতিকে এই আঁচনিৰ অধীনত হিতাধিকাৰী যোগ্য পৰিয়ালৰ মহিলা। ইয়াৰ উপৰিও আঁচনিখনত মহিলাসকলক প্ৰধান অংশীদাৰৰ ভূমিকা প্ৰদান কৰি সবলীকৰণ কৰে। কিন্তু বন্ধুসকল, আপুনি ইয়াতে হাবাতৰি নাখাব। যদিও মহিলা কেন্দ্ৰিক আঁচনি বুলি কোৱা হৈছে, ইয়াতে কিন্তু পুৰুষ হিতাধিকাৰীও সংযুক্ত কৰা হৈছে। প্ৰত্যক্ষ লাভ হস্তান্তৰ, বন্ধুসকল মই টেটো ফালি চিঞৰি থাকোঁ মোৰ প্ৰায়বোৰ ভিডিঅ'ত এই প্ৰত্যক্ষ লাভ হস্তান্তৰ। তো এই প্ৰত্যক্ষ লাভ হস্তান্তৰ প্ৰক্ৰিয়াটো কি? এই আঁচনিত প্ৰত্যক্ষ লাভ হস্তান্তৰ বা DBT ধৰণ ব্যৱহাৰ কৰা হয়। এই আঁচনিখনত পঞ্জীয়নভুক্ত মহিলাসকলৰ একাউণ্টলৈ পোনপটীয়াকৈ ধন স্থানান্তৰ কৰা হয়। তো যাক DBT বুলি কোৱা হয়, ইংৰাজীত ডাইৰেক্ট বেংক ট্ৰেঞ্চফাৰ বুলি কোৱা হয়। আৰ্থিক সাহাৰ্য, ঘেঁহু, গম, দালি, ফল মূল আৰু ঔষধ ক্ৰয়ৰ বাবে আঁচনিখনত আৰ্থিক সাহাৰ্য প্ৰদান কৰা হয়। এই ধনৰাশি 1400 টকালৈ বৃদ্ধি কৰা হৈছে। অৰুণোদয় আঁচনি 3.0ৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ, এই তথ্যখিনি আপুনি গুৰুত্ব সহকাৰে চাই ল'ব। ইয়াৰ প্ৰত্যেকটো নথি আপোনাৰ কাৰণে প্ৰয়োজন হ'ব পাৰে। অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিবলৈ তলত দিয়া নথি পত্ৰৰ প্ৰয়োজন হ'ব। প্ৰথমতে লাগিব আপোনাৰ এখন আধাৰ কাৰ্ড, লাগিব আপোনাৰ পেন কাৰ্ড, অসমৰ বাসস্থান অৰ্থাৎ আপুনি অসমত যে বসবাস কৰে, যাক PRC বুলি কোৱা হয়, পাৰ্মানেণ্ট ৰেচিডেণ্ট এড্ৰেছ বুলি কোৱা হয়, বা ৰেচিডেণ্ট চাৰ্টিফিকেট বুলি কোৱা হয় PRC, এ লাগিব আপোনাৰ। নেক্সট লাগিব আপোনাৰ বেংক একাউণ্টৰ পাছবুক, 2 কপি ফটো লাগিব আপোনাৰ কালাৰিং, আপোনাৰ লাগিব হিতাধিকাৰীৰ নামত মোবাইল নম্বৰ, লাগিব ৰেচন কাৰ্ড, আয়ৰ প্ৰমাণপত্ৰ। এই ডকুমেণ্টছটো এইবাৰ শিথিল হ'ব পাৰে, কিয়নো ৰেচন কাৰ্ড আয়ৰ ভিত্তিত প্ৰদান কৰা হ'ব, যাৰ কাৰণে ৰেচন কাৰ্ড এখন প্ৰদান কৰিলেই আয়ৰ প্ৰমাণপত্ৰৰ কাম হৈ যাব। কিন্তু বন্ধুসকল, আপুনি সময় থাকোঁতে যদি আপোনাৰ হাতত সময় আছে, অৰুণোদয় আঁচনি যিহেতু এপ্লাই কৰিব এতিয়ালৈকে দিয়া হোৱা নাই, যাৰ কাৰণে আপুনি আয়ৰ প্ৰমাণপত্ৰ এখন সংগ্ৰহ কৰি ল'ব। আৰু ৰেচন কাৰ্ডৰ বাবে আপোনাৰ আয়ৰ প্ৰমাণপত্ৰ যিহেতু জৰুৰী, যিসকলে নতুন ৰেচন কাৰ্ড ল'ব তেওঁলোকৰ বাবে আয়ৰ প্ৰমাণপত্ৰ অৰ্থাৎ ইনকাম চাৰ্টিফিকেট এখন যথেষ্ট জৰুৰী। এয়া নহ'লে আপোনাৰ ৰেচন কাৰ্ডটোৱে নহ'ব। যিহেতু আয়ৰ প্ৰমাণপত্ৰৰ ওপৰত বেছ কৰি ৰেচন কাৰ্ড প্ৰদান কৰি থকা হৈছে, যাৰ কাৰণে ৰেচন কাৰ্ডটোৱে আপোনাৰ আয়ৰ প্ৰমাণপত্ৰ বুজাব, ৰিফাৰ কৰিব। তথাপিতো আয়ৰ প্ৰমাণপত্ৰ আপুনি যিহেতু উলিয়াবই, যাৰ কাৰণে ইয়াত কপি 1খন ৰাখি দিব আৰু এইটো আপুনি যদি প্ৰয়োজন হয় অৰুণোদয়ত গাঁঠি দিব। আত্মঘোষণা প্ৰপত্ৰ, এইটো মেইন এটা ঘোষণা পত্ৰ হয়, ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম বুলি কোৱা হয়। অৰুণোদয়ৰ প্ৰপত্ৰ লগে লগে আপুনি এই আত্মঘোষণা প্ৰপত্ৰখন লাভ কৰিব, যাক ছেল্ফ ঘোষণা পত্ৰ বা ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম বুলি কোৱা হয়। এয়া আপুনি অৰুণোদয় প্ৰপত্ৰ জমা দিয়াৰ পিছতো লাভ কৰিব পাৰে। নেক্সট আহিলে আপোনাৰ পৰিচয় পত্ৰ। তো এই ডকুমেণ্টছখিনি আপোনাৰ লাগিব। আপুনি অৰুণোদয়ৰ বাবে অফলাইন আবেদন কেনেকৈ কৰিব? আপোনাৰ পঞ্চায়ত কাৰ্যালয়লৈ গৈ আবেদন পত্ৰ লাভ কৰক, বা আপুনি যদি টাউন কমিটিৰ হয় টাউন কমিটিত গৈ, বা এনেকুৱা ৰিলেভেণ্ট যিখিনি কাৰ্যালয় আছে কাৰ্যালয়ত গৈ আপুনি প্ৰপত্ৰ প্ৰথমতে লাভ কৰিব লাগিব। আবেদন পত্ৰত প্ৰয়োজনীয় সকলো তথ্য আপুনি পূৰণ কৰিব লাগিব। প্ৰপত্ৰৰ সৈতে প্ৰয়োজনীয় আৰু প্ৰাসংগিক নথি পত্ৰ সংলগ্ন কৰিব লাগিব।
পঞ্চায়ত কাৰ্যালয় বা স্থানীয় নগৰীয়া সংস্থাৰ কাৰ্যালয়ত জমা দিব, যত আপুনি প্ৰপত্ৰখন লাভ কৰিলে তাতে জমা দিব। অৰ্থাৎ ইয়াতে কিন্তু এটি প্ৰব্লেম হোৱাৰ সম্ভাৱনা আছে, যে আপুনি তথ্যখিনি ভালকৈ বুজক যে আপুনি যিখন কাৰ্যালয়ৰ পৰা প্ৰপত্ৰখন লাভ কৰিব সেই কাৰ্যালয়ত আপুনি প্ৰপত্ৰ জমা দিবনে নহয়। বন্ধুসকল, সেই কাৰ্যালয়ত নহয়, পঞ্চায়তত যদি আপোনাৰ বাসিন্দা বেছি হয়, হিতাধিকাৰী যদি বেছি হয়, পঞ্চায়তে কামখিনি প্ৰপত্ৰখিনি বেলেগ এটি অনুষ্ঠানলৈ বগাই দিব পাৰে বা বেলেগ দুই তিনিটা অনুষ্ঠানৰ জৰিয়তে আপোনাক এই প্ৰপত্ৰ বিতৰণ কৰা হ'ব পাৰে। কিন্তু জমা দিয়াৰ সময়ত আপুনি মেইন কাৰ্যালয়ত প্ৰপত্ৰটো জমা দিব। অৱশ্যে বুজি লওক তথ্যখিনি, তেওঁলোকে আপোনাক এখন স্বীকৃতি স্লিপ দিব। আপুনি প্ৰপত্ৰ জমা দিয়াৰ পিছত আপোনাক এটা একনলেজমেণ্ট ৰিচিপ্ট বুলি কোৱা হয়, একনলেজমেণ্ট ৰিচিপ্ট প্ৰদান কৰিব, আৰু সেই একনলেজমেণ্ট ৰিচিপ্ট আপুনি ফাৰ্দাৰ ইনফৰ্মেশ্যনৰ কাৰণে লগত ৰাখিব লাগিব। আপুনি সেইটো হেৰালে নহ'ব, যদি হেৰাই পেলাইছে আপোনাৰ স্বীকৃতি স্লিপটো, যদি আপুনি হেৰাই পেলাইছে, আপুনি অৰুণোদয়ৰ বাবে আবেদন কৰিছে নে নকৰিছে ইয়াৰ কিন্তু কোনো প্ৰুফ নাথাকিব। গতিকে আপোনালোকক আপোনাক দিয়া কাৰ্যালয়ৰ পৰা দিয়া স্বীকৃতি স্লিপ অৰ্থাৎ একনলেজমেণ্ট ৰিচিপ্টখন আপুনি ফাৰ্দাৰ ইনফৰ্মেশ্যনৰ কাৰণে লগত ৰাখিব লাগিব, সযতনে ৰাখিব লাগিব, যেতিয়ালৈকে আপোনাৰ নামটো অৰুণোদয় আঁচনিত নাহে। তদন্ত আৰু পৰীক্ষণৰ পিছত যদি আপুনি অনুমোদন পায় তেন্তে ইয়াৰ অফিচিয়েল ৱেবছাইটত আপলোড কৰা অৰুণোদয় হিতাধিকাৰীৰ তালিকাত আপোনাৰ নাম চাব পাৰিব। আপুনি আপোনাৰ নামটো, আপোনাৰ ডকুমেণ্টছখিনি বা আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো তদন্ত কৰিব, তদন্ত কমিটি থাকিব, এই তদন্ত কমিটিয়ে তদন্ত কৰিব। নেক্সট ইয়াক পৰীক্ষণৰ বাবে, এক্সামিনৰ বাবে প্ৰেৰণ কৰা হ'ব। এইটো ব্লক লেভেলৰ পৰা তিনিটা পৰ্যায়ৰ মাজেৰে যাব। মই আপোনাক বুজাই দিছোঁ যে তিনিটা পৰ্যায়ৰ মাজেৰে যাব। প্ৰথমতে আপোনাৰ ব্লক লেভেললৈ যাব, অৰ্থাৎ ব্লক লেভেলৰ পৰা আপোনাৰ এইটো পঠিয়াই দিয়া হ'ব DLMC-লৈ, যাক ডিষ্ট্ৰিক্ট লেভেল মনিটৰিং কমিটি বুলি কোৱা হয়, য'ত আপোনাৰ ফৰ্মটো, এপ্লিকেশ্যন ফৰ্মটো মনিটৰিং কৰা হ'ব। আৰু DLMC-ত মনিটৰিং কৰাৰ পিছত যদি কোনো প্ৰব্লেম পাইছে আপোনাক জনাব, যাৰ কাৰণে আপোনাৰ একটিভ মোবাইল নম্বৰ এটি দৰকাৰ, আপোনাক ফোন কৰিব তেওঁলোকে বা আপোনাক যিকোনো প্ৰকাৰে আপোনাক জনাব যে আপোনাৰ এই ডকুমেণ্টছখিনি কম আছে বা এইটো ভেৰিফিকেশ্যনৰ বাবে উপযুক্ত নহয়, তেতিয়া আপুনি তেওঁলোকক ৰেছপঞ্চ দিব লাগিব। তো যাৰ কাৰণে তদন্তৰ সময়ত DLMC-ৰ জৰিয়তে আপুনি এইটো সংশোধন কৰিব পাৰিব বা ব্লক লেভেলৰ পৰা আপোনাক মাতিব পাৰে যদি কিবা প্ৰব্লেম পায়। তো আপুনি ব্লক লেভেলৰ পৰা DMC-লৈ আপোনাৰ প্ৰপত্ৰখন প্ৰেৰণ কৰিব। তো আপুনি কৰিব নালাগে, অফিচিয়েল হৈ থাকিব, আৰু DLMC-য়ে আপোনাৰ SLMC-লৈ প্ৰেৰণ কৰিব, যিটো ফাইনেল ষ্টেপ হ'ব। SLMC মানে ষ্টেট লেভেল মনিটৰিং কমিটি, এই কমিটিত ফাইনেলাইজ কৰা হ'ব, লিষ্টত আপোনাৰ নামটো আহি যাব, আৰু যিটো লিষ্ট ইয়াৰ অৰুণোদয়ৰ অফিচিয়েল ৱেবছাইটত আপলোড দিয়া হ'ব, আপুনি সেই লিষ্টখন চাই ল'ব পাৰিব, চাব পাৰিব যে আপোনাৰ নামটো আছেনে নাই। ইয়াত অৰুণোদয়ৰ এটি নম্বৰ থাকে, সেই নম্বৰৰ জৰিয়তে আপুনি চাই ল'ব পাৰিব অৰুণোদয়ত আঁচনিত আপুনি ইনক্লুড হওক। পৰৱৰ্তী সময়ত আপোনাক বুজাই দিম কেনেকুৱাভাৱে আপুনি এই লিষ্টটো চাই ল'ব পাৰিব। তো ইয়াৰ বাবে চেনেলটোলৈ যদি আপুনি নতুন আহিছে, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব নিয়মিতভাৱে এনেধৰণৰ আপডেট পাই থাকিবলৈ। আজিলৈ এৰিছোঁ, ধন্যবাদ।